প্ৰিয় ছটাছৰে হ'ল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশোলনী এইট পইণ্ট ওৱানত দিয়া ন নম্বৰ প্ৰশ্নৰ পৰা সমাধান কৰিম ইয়াৰে ন নম্বৰ প্ৰশ্ন দিছে ত্ৰিবুজ এ বি চিৰ বি সমকণ যদি টেন এ ইকুৱেল ওৱান বাই থ্ৰী তেন্তে তলৰ মানবিলাক উলিয়াওঁ ইয়াতে আমাক টেন এ ইকুৱেল ওৱান বাই থ্ৰী বুলি মান দিয়া আছে আৰু আমাক ইয়াতে এইখিনিৰ মান উলিয়াব দিছে মানে চাইন এ কছ এ প্লাছ কছ এ চাইন এ এইটো এক নম্বৰত দিছে আকৌ কছ এ কচ চি মাইনাছ চাইন এ চাইন চি এইখিনিৰ আমি মান উলিয়াব লাগিব তোমালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন কৰিলে প্ৰথমতে চাই ল'বা যে কণবোৰ একে হয়নে নহয় ইয়াতে যিহেতু কণবোৰ একে নহয় সেইটো ছাইন এ আৰু ইয়াতে কচ চি মানে ইয়াৰে কণ টু এ আৰু ইয়াৰে কণ টু চি যিহেতু কণবোৰ বেলেগ বেলেগ আমি ইয়াতে ত্ৰিভুজটো আঁকি লৈ কৰিব লাগিব ত্ৰিভুজটো আঁকোতে প্ৰথমতে চাবা সমকণ কোনটো হ'ব প্ৰশ্নত দিয়াই থাকিব ইয়াতে যে দিয়া আছে ত্ৰিভুজ এ বি চিৰ বি সমকণ আমি বিটোক সমকণ ধৰি ত্ৰিভুজটো আঁকিব লাগিব প্ৰথমতে এইটো মন কৰিব যে সমকণটো কোনটো কণ হ'ব এইটো প্ৰশ্ন যিহেতু দিয়াই থাকে ইয়াতে বি যিহেতু সমকণ দিয়া আছে আমি যেতিয়া ত্ৰিভুজটো আঁকিম তাৰে আমি বি সমকোণ ধৰি আমি ত্ৰিভুজটো আঁকিব লাগিব আমি ত্ৰিভুজৰ পৰা চাই চাই চাইন এ কচ চি কছ এ চাইন চি এইবোৰৰ আমি মান উলিয়াই ল'ম উলিয়াই আমি ইয়াতে বহুৱাম বহুৱালে আমি ইয়াৰে মান পাম এতিয়া প্ৰথমতে আমি ত্ৰিভুজটো আঁকি লওঁ ধৰি লওঁ ইয়াতে এইটো এটা ত্ৰিভুজ ইয়াৰে যিহেতু সমকোণটো বি বুলি কৈছে এইটো সমকণ এইটো কোণ বি আর ইয়াৰে তুমি এটা কন এ আর সি ধরবা এইটো এইটুকন এ আৰু এইটো কন সি অকল মনোযোগ দিবা যে এই কোণ বিটো সমকোণ হব লাগবে এটা ই লিখি ল্রিভুজ এ বি সিট বি নব্বই ডিগ্রি প্রশ্নটা আমাক দিয়া আছে যে টেন মান বাই টেন এ ইকল ওয়ান বাই এতিয়া টেনথিটা আমি জানো টেনথিটা হ'ল লম্ব বাই ভূমি লম্ব মানে পি আৰু ভূমি মানে বি এতিয়া যিহেতু ইয়াতে কণ এৰ কথা কৈছে কণ এ মানে এইটো কণ এইটো কণৰ কাৰণে লম্ব কোণাল হ'ব ইয়াৰে কোণৰ বিপৰীত বাহু বিপৰীত বাহু মানে বি চি বি চি হ'ব লম্ব আমি আগৰ ভিতৰত আলোচনা কৰিছোৱে যে কণ এ যদি ধৰোঁ ইয়াৰে লম্ব হয় যোনটো কণ ল'বা সেইটো কণৰ বিপৰীত বাহুডাল লম্ব হয় ইয়াত লম্ব হ'ব বি চি আমি ইয়াতে লিখিম বি চি আৰু এইটো কণৰ বাবে ভূমি হ'ব ইয়াৰে লগত লাগি থকা বাহুডাল মানে এ বি আৰু অতি বস্তু ফিক্স থাকে অতি বস্তু এ চিয়ে হ'ব এনেকৈ আমি লিখিব পাৰোঁ যে বি চিৰ মান ওৱান ওৱান কে যিহেতু এইটো ভগ্নাংশত আছে আৰু এ বি ৰ মান ৰুট থ্ৰী কে আমি এ বি আৰু বি চিৰ মান পাইছোঁ এতিয়া আমি এ চিৰ মান উলিয়াম পাইঠাগৰছৰ সূত্ৰমতে যিহেতু এ চি অতি সোজ এ চিৰ সূত্ৰতে আমি লিখিব পাৰোঁ যে এ চি ইকুৱেল ৰুট অ'ভাৰ এ বি স্কুৱাৰ প্লাছ বি চি স্কুৱেৰ এইবোৰ আমি প্ৰথম ভিডিঅ'টোতে এইট পইণ্ট ওৱানৰ প্ৰথম ভিডিঅ'টোতে আমি আলোচনা কৰিছোঁ এতিয়া এ বি ৰ সলনি আমি লিখিব পাৰোঁ ৰুট থ্ৰী কে হ'ল স্কুৱেৰ আৰু বি চিৰ সলনলৈ আমি লিখিব পাৰোঁ ওৱান কে হ'ল স্কুৱেৰ ৰুট থ্ৰিক্স স্কুৱাৰ কৰিলে আমি পাওঁ থ্ৰী থ্ৰী কে স্কুৱেৰ আৰু ওৱানক স্কুৱাৰ কৰিলে ওৱানেই হ'ব মানে এইটো কে স্কুৱাৰ এনেকুৱাকৈ লিখিব পাৰোঁ থ্ৰী প্লাছ ওৱান ফ'ৰ এইটো হ'ব যে ৰুট ফ'ৰ কে স্কুৱেৰ এতিয়া ৰুট ফ'ৰ মানে ফ'ৰৰ যদি আমি বৰ্গমূল উলিয়াওঁ আমি পাওঁ টু আৰু কে স্কুৱাৰৰ বৰ্গমূল উলিয়ালে আমি পাওঁ কে মানে এ চিৰ মান পালোঁ আমি টু কে যিহেতু এই থ্ৰী বস্তু আটাইকেইটাৰ বাহৰে জগ পালোঁ এতিয়া আমি প্ৰশ্নত দিয়া চাইন এ কচ চি এইবোৰৰ মান উলিয়াওঁ এতিয়া কেমতে উলিয়াওঁ যে চাইন এৰ মান কিমান হ'ব ছাইন এ ছাইন থিটা আমি জানো যে ছাইন থিটা হ'ল পি বাই লম্ব বাই অটি ব এতিয়া যিহেতু এতিয়া কণ এৰ কথা কৈছে কণ এৰ কাৰণে লম্ব লম্ব কি হ'ব ইয়াৰে বিপৰীত বাঢ়োঁ মানে বি চি আৰু এইচ এইচ মানে অতি বোজ অতি বস্তু ফিক্স থাকে এ চি এতিয়া বি চিৰ সলনি আমি লিখিব পাৰোঁ যে ওৱান কে আৰু এ চিৰ সলনি আমি লিখিব পাৰোঁ টু কে কে কেঞ্চেল হ'লে এইটো হ'ব ওৱান বাই টু ইয়াৰে পিছত আমি উলিয়াওঁ কচ চি এতিয়া ইয়াতে কনচিৰ কথা কৈছে কন চি কষ্টিতাৰ ফৰ্মুলাটো আমি জানো কচ থিতা হ'ল যে ভূমি বাই অতি বজ বি বাই এইচ এতিয়া কচ চি এইটো কণৰ কাৰণে কন চিৰ কাৰণে ভূমি কি হ'ব পি চি আৰু অতি বস্তুটো ফিক্স থাকে এ চি এতিয়া বি চিৰ মান ওৱান কে আৰু এ চিৰ মান টু কে আকৌ কে কে কেঞ্চেল হ'ল ওৱান বাই টু এতিয়া আমি উলিয়াম যে কচ এ আকৌ কণ এৰ কথা কৈছে কচ মানে হ'ল ভূমি বাই অতিভুজ যিহেতু কণ এ কণ এৰ কাৰণে ভূমি হ'ব এ বি ইয়াতে আমি লিখিম যে এ বি আৰু অতিভুজ অটিভোজ ইয়াতে হ'ব এ চি এ বি ৰ মান দিয়া আছে ৰুট থ্ৰী কে আৰু এ চিৰ মান পাইছোঁ আমি টু কে কেনচেল হৈ গ'ল এইটো হ'ল ৰুট থ্ৰী বাই টু এতিয়া কচ এৰ পিছত আছে চাইন চি এতিয়া আমি কণ চিটো ল'ব লাগিব ছাইনৰ সূত্ৰটো হ'ল যে পি বাই এইচ পি মানে লম্ব এতিয়া কণ চিৰ কাৰণে লম্ব হ'ব বিপৰীত বাহু মানে এ বি এ বি বাই অতিভোজ অতিভোজটো হ'ল এ চি এ বি ৰ মান পাইছোঁ আমি ৰুট থ্ৰী কে আৰু এ চিৰ মান টু কে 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 কেঞ্চেল হ'ল এইটো হ'ল ৰুট থ্ৰী বাই টু যিহেতু আটাইবোৰ মান আমি পালোঁ এতিয়া আমি ইয়াৰে এক নম্বৰ প্ৰশ্নটো কৰিব পাৰিম ইয়াতেদি আছিলে চাইন এ পূৰণ কচ চি চাইন এ মান আমি পাইছোঁ ওৱান বাই টু ইয়াতে লিখিম ওৱান বাই টু যিহেতু একেলগে থকা মানে পূৰণ বুজাই কছ চিৰ মান পাইছোঁ আকৌ ওৱান বাই টু ওৱান বাই টু ইন টু ওৱান বাই টু প্লাছ কছ এ কছ এৰ মান পাইছোঁ ৰুট থ্ৰী বাই টু ইন টু ছাইন্স চি চাইন্স চিৰ মান পাইছোঁ ৰুট থ্ৰী বাই টু এতিয়া এইটো সমাধান কৰিলে আমি উত্তৰটো পাম ওৱান ইন্টু ওৱান ওৱান টু ইনটু টু ফ'ৰ আকৌ ৰুট থ্ৰী আৰু ৰুট থ্ৰী ইনটো কৰিলে থ্ৰী হয় টু ইনটো টু কৰিলে ফ'ৰ যিহেতু হৰত ফ'ৰ আছে লখাগু ফ'ৰে হ'ব আৰু এইটো হ'ব ওৱান প্লাছ থ্ৰী থ্ৰী প্লাছ ওৱান কৰিলে আমি পাওঁ ফ'ৰ আকৌ হৰত ফ'ৰ ফ'ৰ আৰু ফ'ৰ কেঞ্চেল হৈ গ'ল এইটো পালোঁ ওৱান উত্তৰটো আমি পালোঁ ওৱান এতিয়া দুই নম্বৰ প্ৰশ্ন কছ এ কছ চি মাইনাছ চাইন এ চাইন চি একেধৰণতে আমি কৰিম ইয়াতে কছ এৰ মান আমি পাইছোঁ ৰুট থ্ৰী বাই টু ৰুট থ্ৰী বাই টু ইন টু কচ চি কচ চিৰ মান পাইছোঁ ওৱান বাই টু মাইনাছ চাইন এ ছাইন এৰ মান পাইছোঁ ওৱান বাই টু ইণ্টু চাইন চি ছাইন চিৰ মান পাইছোঁ ৰুট থ্ৰী বাই টু ৰুট থ্ৰী ইণ্টু ওৱান ৰুট থ্ৰী টু ইন্টু টু ফ'ৰ ৰুট থ্ৰী ইণ্টু ওৱান আকৌ ৰুট থ্ৰী টু ইন্টু টু ফ'ৰ এতিয়া যিহেতু এইটো ৰুট থ্ৰী বাই ফ'ৰ এতিয়া ৰুট থ্ৰী বাই ফ'ৰ এটা প্লাছ এটা মাইনাছ আমি এইটো কৰিলে জিৰ' পাম কাৰণ কিয় ধৰি লোৱা টু মাইনাছ টু দুইৰ পৰা দুই বিয়োগ কৰিলে কিমান পাওঁ আমি টুটো হ'ল প্লাছ আৰু এইটো হ'ল মাইনাছ যদি এটা প্লাছ এটা মাইনাছ হয় একে একে সংখ্যা হয় তেতিয়া বিয়োগ কৰিলে আমি শূন্য পাওঁ এইটোতো একেই যিহেতু এইটো একে একে এটা মাইনাছ আৰু এটা প্লাছ সেইটো ব্যয়োগ কৰিলেও আমি শূন্য পাম উত্তৰটো হ'ল জিৰ' এতিয়া দহ নম্বৰ প্ৰশ্ন ত্ৰিভুজ পি কিউ আৰৰ কিউ কোণ সমকোণ আৰু পি আৰ প্লাছ কিউ আৰ ইকুৱেল টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ আৰু পি কিউ ইকুৱেল ফাইভ চেণ্টিমিটাৰ ছাইন পি কচ পি আৰু টেন পিৰ মান উলিয়া আমাক এই প্ৰশ্নটোত দিছে পি কিউ আৰ এটা ত্ৰিভুজ আৰু সেই ত্ৰিভুজটোৰ কিউ সমকোণ আৰু আমাক এইখিনি তথ্য দিয়া আছে এই তথ্যখিনি ব্যৱহাৰ কৰি আমি চাইন পি কচ পি আৰু টেন পিৰ মান উলিয়াব লাগে যিহেতু থ্ৰিভোজ এটা পি কিউ আৰ ধৰি লওঁ এইটো এটা থ্ৰী ভোজ ইয়াৰে সমকণটো হ'ল কিউ এইটো হ'ল সমকণ ইয়াতে আমি কিউ লিখিম আৰু ইয়াৰে যিকোনো এটা কণ আমি পি আৰু এটা কণ আৰ বুলি আমি লিখিব পাৰোঁ অকল মন কৰিবা যে সমকণ যোনটো দিয়া আছে সেইটো সমকণত বহুৱাব লাগিব এতিয়া ইয়াতে লিখি লওঁ যে থ্ৰী ভোজ পি কিউ আৰত কণ কিউ নব্বৈ ডিগ্ৰী এইটো সম এতিয়া আমাক প্ৰশ্ন দিয়া আছে যে পি আৰ প্লাছ কিউ আৰ ইকুৱেল টুৱেণ্টি ফাইভ পি আৰ প্লাছ কিউ আৰ ইকুৱেল টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ বুলি দিয়াই আছে এতিয়া আমি কিউ আৰটো শ' পিনে নিলে ইয়াতে আমি এনেকুৱাকৈ লিখিব পাৰোঁ যে পি আৰ ইকুৱেল টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ এইটো এনেকুৱাকৈ লিখিব পাৰোঁ আকৌ পি কিউৰমান ফাইভ চেণ্টিমিটাৰ বুলি দিয়া আছে পি কিউ সমান সমান ফাইভ চেণ্টিমিটাৰ এতিয়া আমি এই তথ্যখিনি ব্যৱহাৰ কৰি ইয়াৰে আটাইকেইটা বাহুৰে জোখ আমি উলিয়াম ইয়াতে পি কিউ এই বাহুটোৰ জোখ দিয়াই আছে পাঁচ চেণ্টিমিটাৰ আমি কিউ আৰ আৰু পি আৰ বাহুৰ জোখ উলিয়াব লাগিব এতিয়া পাঠ্যাগৰ সূত্ৰ মতে থ্ৰিভুজ পি কিউ আৰত আমি এনেকুৱাকৈ লিখিব পাৰোঁ যে পি কিউ স্কুৱেৰ প্লাছ কিউ আৰ স্কুৱেৰ ইকুৱেল পি আৰ স্কুৱেৰ যিহেতু এইটো লম্ব এইটো ভূমি আৰু এইটো অতি ভোজ ইয়াতে পি কিউৰ সলনি আমি লিখিব পাৰোঁ ফাইভ আৰু ইয়াতে যিটো স্কুৱেৰ আছে সেইটো হ'ব ফাইভ স্কুৱেৰ কিউ আৰটো আমি উলিয়াই ল'ম কিউ আৰ সলনি কিউ আৰ লিখিম আৰু পি আৰৰ সলনি আমি লিখিব পাৰোঁ যে টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ ইয়াত স্কুৱেৰ আছে এইটো হোল স্কুৱেৰ হ'ব ইয়াতে পি কিউৰ মান দিয়া আছে সেইবাবে পি কিউৰ মানটো ইয়াতে বহুৱাইছোঁ কিউ আৰৰ মান ইয়াতে একো দিয়া নাই আমি কিউ আৰ ঠাইত কিউ আৰ লিখিছোঁ আৰু পি আৰ আমি এনেকুৱাকৈ উলিয়াই লৈছিলোঁ যিহেতু পি আৰ ইকুৱেল টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ পি আৰৰ সলনি আমি লিখিছোঁ টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ এতিয়া এইটো ফাইভক স্কোৱাৰ কৰিলে টুৱেণ্টি ফাইভ কিউ আৰ স্কুৱেয়াৰ কৰিলে কিউ আৰ স্কুৱেৰে হ'ব ইকুৱেল এতিয়া এইটো এ মাইনাছ বি হোল স্কুৱেয়াৰ অভেদত পৰিলে এ মাইনাছ বি হোল স্কোৰ অভেদটো হ'ল এ স্কুৱেৰ এ মানে হ'ল টুৱেণ্টি ফাইভ এ স্কুৱেৰ মাইনাছ টু ইনটু এ এ মানে টুৱেণ্টি ফাইভ এ ইন টু বি বি মানে কিউ আৰ প্লাছ বি স্কুৱেৰ বি মানে কিউ আৰ কিউ আৰ স্কুৱেৰ চ' এইটো ভাঙিছোঁ আমি এ মাইনাছ বি হোল স্কুৱেৰ অভেদত এ মাইনাছ বি হলস্কুৱাৰ হ'ব এইটো হ'ল এ স্কুৱেৰ মাইনাছ টু ইন টু এ ইনটু বি প্লাছ বি স্কুৱেৰ এতিয়া ইপিনেও কিউ আৰ স্কুৱেৰ আছে ইপিনেও কিউ আৰ স্কুৱেৰ আছে যিটো আমি কেনচেল কৰিব পাৰোঁ এইটো থাকিলে টুৱেণ্টি ফাইভ আৰু ইফালে টুৱেণ্টি ফাইভক স্কুৱাৰ বা বৰ্গ কৰিলে আমি পাওঁ ছিক্স টুৱেণ্টি ফাইভ আকৌ এইটো পূৰণ কৰিলে আমি গান পাওঁ টুৱেণ্টি ফাইভ ইন্টু টু ফিফটি ফিফটি ইন্টু কিউ আৰ ফিফটি কিউ আৰ হ'ব এতিয়া মাইনাছ ফিফটি কিউ আৰটোক আমি সপিনে লৈ আহোঁ এইটো প্লাছ হ'ব ফিফটি কিউ আৰ ইয়াতে আছে ছিক্স টুৱেণ্টি ফাইভ এতিয়া টুৱেণ্টি ফাইভটো প্লাছ আছে এই পেনি দিলে মাইনাছ এতিয়া ফিফটিটো পূৰণ হৈ আছে এই পিনে দিলে এইটো হৰণ হ'ব ইয়াতে থাকিব কিউ আৰ আৰু ছিক্স টুৱেণ্টি ফাইভৰ পৰা টুৱেণ্টি ফাইভ ব্যয়োগ কৰিলে আমি পাওঁ ছিক্স হাণ্ড্ৰেড শূন্য শূন্য আমি কাটিব পাৰোঁ পাঁচ চাৰে পাঁচ এক গুণ পাঁচ পাঁচ দুই গুণ দহ কিউ আৰৰ আমি মান পালোঁ টুৱেলভ চেণ্টিমিটাৰ কিউ আৰৰ যিহেতু আমি মান পাইছোঁ এতিয়া আমি পি আৰৰ মান উলিয়াব পাৰিম পি আৰ মানটো হ'ব টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ কিউ আৰৰ মান হ'ল টুৱেলভ এইটো হ'ব টুৱেণ্টি ফাইভ মাইনাছ টুৱেলভ টুৱেণ্টি ফাইভৰ পৰা টুৱেলভ মাইনাছ কৰিলে আমি পাওঁ থাৰ্টিন এতিয়াকৈ লিখিম পি আৰ সমান সমান টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ আছিল কিউ আৰখনলৈ আমি লিখিম টুৱেলভ টুৱেলভ বিয়োগ কৰি দিলে আমি পাওঁ থাৰ্টিন থাৰ্টিন চেণ্টিমিটাৰ পালোঁ এতিয়া আমি এতিয়া লিখিব পাৰোঁ যে কিউ আৰৰ মান আমি পাইছোঁ টুৱেলভ চেণ্টিমিটাৰ আৰু পি আৰৰ মান পাইছোঁ আমি থাৰ্টিন চেণ্টিমিটাৰ যিহেতু আটাইবোৰ বাহুৰে জোখ আমি পালোঁ এতিয়া আমি চাইন পি কছ পি আৰু টেন পি উলিয়াব পাৰিম প্ৰথমতে উলিয়াওঁ চাইন পি ছাইন থিটাটো আছিলে যে লম্ব বাই অতিবজ পি বাই এইচ এতিয়া চাইন পি যিহেতু কোন টু পি কোন পিৰ বাবে লম্ব হ'ব বিপৰীত বাঢ়ো মানে কিউ আৰ আৰু অতি বস্তু ফিক্স থাকে এইটো হ'ব পি আৰ কিউ আৰৰ সলনি আমি লিখিব পাৰোঁ টুৱেলভ আৰু পি আৰৰ সলনি থাৰ্টিন ছাইন পিৰ মান আমি পালোঁ টুৱেলভ বাই থাৰ্টিন এতিয়া আমি কচ পিৰ মান উলিয়াম আকৌ কণটো পি দিয়া আছে কচ থিটাটো আছিলে যে ভূমি বাই ক্ষতিভূজ যিহেতু কোনটো পি এইটো কোণৰ বাবে ভূমি হ'ব পি কিউ আৰু অতিভোজটো ফিক্স থাকে পি আৰ পি কিউৰ সলনি আমি লিখিব পাৰোঁ ফাইভ আৰু পি আৰৰ সলনি থাৰ্টিন কচ পিৰ মান পালোঁ আমি ফাইভ বাই থাৰ্টিন শেষত আমি উলিয়াম টেন পিৰ মান টেন থিটাৰ সূত্ৰটো আছিল যে লম্ব বাই ভূমি এতিয়া কণটো হ'ল পি এইটো কণ পি এইটো কণত লম্ব হ'ব কিউ আৰ লম্ব বাই ভূমি ভূমি হ'ব এইটো কণ পিৰ বাবে পি কিউ কিউ আৰৰ সলনি আমি লিখিব পাৰোঁ টুৱেলভ আৰু পি কিউ সলনি আমি লিখিব পাৰোঁ ফাইভ এইটোৱেই হ'ল উত্তৰ